মই তো আগতেই জানো সি কোনো কামৰ লৰা নহয় আপুনিহে শুনা অনুৰাগ তুমি ভাবাৰ দৰে নহয় পাটৰ কছু গাত ঘহিললে হবই কেনে প্ৰভা এটা কথা মনত ৰাখিবা এই কথা যাতে তোমাৰ আৰু মোৰ মাজত থাকে কিমান দিন লোক এদিন নহয় এদিন এই সত্য সকলোৰে আগত আহিব ইমান বছৰে তুমি তাক বুজি নাপালা মিছা মাতৃত্ব স্নেহ দেখুৱাই মই তাকো প্ৰতাৰণা কৰিব লাগিব সি কিন্তু মাতৃ জ্ঞান কৰি তোমাক বহুত সন্মান কৰে অহা সপ্তাহত মাইনা লণ্ডনৰ পৰা আহিব তেতিয়া মই সকলো কথা কওঁ কাৰণ ময়ো বিচাৰোঁ সিহঁতে এই সত্য জানক তুমি তেনে কোনো কাম কৰিব নোৱাৰা আগতে সিহঁতে সৰু আছিল মই একো কোৱা নাছিলোঁ এতিয়া মই জাবৰ কিছুমানক ঘৰত ৰাখি মই ঘৰৰ পৰিৱেশ লেতেৰা কৰিব নিবিচাৰোঁ দেউতাৰক ফোনটো লগাচোন ন বাজিবৰ হ'ল এতিয়ালৈকে অহাই নাই দেখোন ৰবা অঁ দেউতা মায়ে মাতিছে ভাত হ'ল সোনকালে আহা কি ক'লে দেউতাৰাই আমাক খাই ল'ব দিছে এই মানুহজন মানে নহয় এফালে গ'লে লাগিয়ে ধৰে ব'লা ব'লা ভাত বাহাগে ব'লা চিন্তা কৰিছিল এতিয়া বাহিৰতে ৰখাবা নে ভিতৰলৈকো মাতি নিবা বাইদেউ নাই নেকি আছে আছে মালিনী বুজিছা বন্ধু ই মোৰ কাম কাজবোৰ চোৱাৰ পৰা মই নিশ্চিন্ত হৈ পৰিছো দেউতা মই অকণ গাঁওখন চাব বিচাৰোঁ আপোনাৰ সৈতে কথা পাতক ৰবা বাবা তুমি অকলে যাব নালাগে মাজনী আ মাজনী অ দেউতা এওঁক তই অকণমান গাঁওখন দেখুৱাই লৈ আহা হ'ব দেউতা ব'লক
ভগৱান আছে জানো এই পৃথিৱীত ভগৱান যদি এই পৃথিৱীত ভগৱান আছে তেনেহ'লে মোৰ লগত কিয় এনে বাৰে বাৰে হৈ আছে কিয় মোক বাৰে বাৰে কুন্তী পুত্ৰ কৰ্ণ সজাবলৈ বিচাৰি আছে মোৰ মাতৃ পিতৃৰ পৰিচয় কি যদি এয়াও মোৰ মাতৃ পিতৃৰ পৰিচয় হয় তেতিয়াহ'লে কিয় মোক সকলো কথাতে বাধা দিয়ে মই আৰু নোৱাৰা হৈছো ভগৱান নোৱাৰা হৈছো মই আজি মনটো বহুত ভালদৰে গ'লহে বন্ধু এৰা কলেজীয়া জীৱনটো বৰ সুখী জীৱন আছিল দিয়া পিছে বন্ধু বেলেগ এটা কাৰণতহে মই তোমাৰ ওচৰলৈ আহিলো অন্য কিবা কাৰণ মই ঠিক বুজা নাই মোৰ ডাঙৰ ল'ৰা অনলৰ কাৰণে ছোৱালী এজনী বিচাৰি ফুৰিছোঁ সেয়ে ভাবিলোঁ আমাৰ ছোৱালীজনী যদি আমাৰ ঘৰলৈ বোৱাৰী কৰি নিব পাৰিলোহেঁতেন কিন্তু শুনিছেনে কিনো ভাবি আছে ইমানকৈ পানী খাম বুলি কৈছিল নহয় লওক অঁ দিয়া আচ্ছা কুঁহি কলৈ গ'ল আৰতিহঁতৰ ঘৰলৈ গৈছে মই পঠাইছোঁ আহিব ৰ'ব হেৰা মই বন্ধুক কথা নিদি বৰ ভুল কাম কৰা নাইতো মানে ইমান ভাল ঘৰ এখন পায় আপুনি একো ভুল কৰা নাই মিছাতে কথা কিছুমান চিন্তা কৰি নাথাকিব সিদ্ধান্তটো হৈছে তাই তাইহে গোটেই জীৱনটো কটাব লাগিব আৰু তাই সুখতে আমাৰ সুখ তুমি আজিয়ে তাইক কথাষাৰ কাণছো মই আকৌ তেওঁলোকক খবৰ দিব লাগিব নহয় হ'ব দিয়ক বাবা বাহিৰত কিনো কৰি আছ অকলে অকলে ভাইটি আহি পোৱা নাই মা ফোন কৰি আছো ফোনটো চুইচ অফ হৈ আছে ক'ত বা আছে কি কান্দ জ্ঞান নথকা মানুহ কিছুমানৰ বাবে তুমি তোমাৰ টাইম নষ্ট কৰি আছা কিয় বাবা মা তুমি ভাইটিক কিয় সদায় তেনেকৈ কোৱা সি জানো মনত কষ্ট নাপায় দুজনকৈ ল'ৰা সন্তান জন্ম দিছা গতিকে সমানে মৰম কৰিবলৈও শিকিবা এইবোৰ কথা মই তোমাক কোৱাৰ প্ৰয়োজন নাছিল কিন্তু ক'বলৈ বাধ্য হৈছোঁ অনল আটিগুৰি নজনাকৈ কিছুমান কথা নক'বা মাতৃ হৈছে যেতিয়া সমানে মৰম কৰিবলৈ শিকিবা এজনক মৰম কৰি আনজনক পৰ নকৰিবা অনল